হে এস্পিৰেণ্ট, ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ ফালৰ পৰা যিবিলাকে B.Ed কৰিম বুলি ভাবি আছা তোমালোকৰ কাৰণে এটা আপডেট আহিছে B.Ed কমন এন্ট্ৰেন্স টেষ্ট। ইয়াৰ কাৰণে ফৰ্ম ফিল আপ ষ্টাৰ্ট হ'ব মে' মাহৰ 5 তাৰিখৰ পৰা আৰু ইয়াৰ লাষ্ট ডেট আছে মে' মাহৰ 25 তাৰিখে। এক্সাম হ'ব জুলাই মাহৰ 4 তাৰিখে আৰু ৰিজাল্ট চাগে জুলাই মাহৰ 15 তাৰিখে আহিব। তাৰ কাৰণে এপ্লিকেশ্যন ফিজ পে' কৰিব লাগিব 1050 আৰু এই এক্সামটো আমাৰ অসমৰ টোটেল 8খন জিলাত হ'ব: যোৰহাট, ডিব্ৰুগড়, গোলাঘাট, লখিমপুৰ, ধেমাজি, তিনিচুকীয়া, ঢকুৱাখানা আৰু শিৱসাগৰত। ইয়াৰ কাৰণে এলিজিবিলিটি যিবিলাকে ডিগ্ৰী কৰিছা তোমালোকক 50% লাগিব আৰু যিবিলাকে মাষ্টাৰ্ছ কৰি আছা তোমালোককো 50% লাগিব। কিন্তু যিবিলাকে ইঞ্জিনিয়াৰিঙৰ ষ্টুডেণ্ট হয় তোমালোকৰ 55% থাকিব লাগিব, তেতিয়াহে তুমি ফৰ্ম ফিল আপৰ কাৰণে এলিজিবল হ'বা। চ' সৰু এটা ইনফৰমেশ্যন শ্বেয়াৰ কৰিলোঁ। ভিডিঅ'টো চাই যদি ইনফৰ্মেটিভ টাইপ লাগে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কৰিবা। আৰু যিবিলাকে B.Ed কৰিম বুলি ভাবি আছা তোমালোকক মোৰ ফালৰ পৰা বেষ্ট অফ লাক থাকিল আৰু চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিবা এণ্ড থেংকছ ফৰ ৱাচিং।